ওচৰত যিটো বালাহাটী প্ৰাথমিক বৰসাহিত্য সভাৰ সূচনত ইয়াতে যিটো কামৰূপ জিলা বৰসাহিত্য সভাৰ পোন্ধৰতম অধিৱেশন হৈছে তাত যথেষ্ট সংখ্যক লোক ইয়াত উপস্থিত হৈছে আৰু ইয়াতে যথেষ্ট গণ্যমান্য ব্যক্তি উপস্থিত হৈছে। আমাৰ এটাই উদ্দেশ্য বৰসাহিত্য সভাই ভাষা সাহিত্য সংস্কৃতিৰ উন্নতিৰ কাৰণে আমি ই কৰিছোঁ, যুদ্ধ কৰি আহিছোঁ, আমি মানে দাবী দাৱাজ কৰি আহিছোঁ। আজি বৰসাহিত্য সভাৰ চেষ্টাতে বিভিন্ন স্তৰত আমি বড়ো মাধ্যম প্ৰৱৰ্তনকে আদি কৰি আমি বিশ্ববিদ্যালয় পৰ্যায়লৈ আৰু এই ভাষাটো ভাৰত সংবিধানৰ অষ্টম অনুচিত অন্তৰ্ভুক্ত হৈছে। গতিকে এই ভাষাটো এটা ভাৰতবৰ্ষৰ লিংক লেংগুৱেজ হিচাপে এই কৰাৰ কাৰণে, সম্প্ৰসাৰণ কৰাৰ কাৰণে আমি বড়ো সাহিত্য সভাই চেষ্টা চলাই আছোঁ আৰু আমি অসম সাহিত্য সভা জাতীয় অনুষ্ঠানকে আদি কৰি বিভিন্ন জনজাতীয় সাহিত্য সভাবিলাকৰ লগতো সমন্বয় ৰক্ষা কৰি পেলাই আমি কাম কৰি আহিছোঁ আৰু আমাৰ মাজত যিটো উগ্ৰপন্থা কাৰ্যকলাপ আছিলে সেই উগ্ৰপন্থা কাৰ্যকলাপ এতিয়া বিটিআৰ চুক্তিৰ আধাৰত সমাপ্ত হোৱা বুলি আমি ধৰি লৈছোঁ আৰু আমি আশাবাদী যাতে এই শান্তি চুক্তিৰ যিটো ৰূপায়ণ সুচাৰুৰূপে মানে কাম কৰিব পাৰে বৰ্তমান বিটিআৰ বা বিটিচি চৰকাৰে, এইখিনি মই আশা ৰাখিছোঁ। আৰু বড়ো সাহিত্য সভাৰ কিছুমান বহুত মানে আমাৰ কৰণীয় আছে, আমাৰ কিছুমান আঁচনি আছে, সেই আঁচনিবিলাক আমি কাম কৰাৰ কাৰণে চেষ্টা চলাইছোঁ আৰু অহা তিনিটা বছৰত আমি বড়ো সাহিত্য সভাই বিভিন্ন স্তৰত বড়ো মাধ্যমকে আদি কৰি আমি এই ভাষাটো যিহেতু এতিয়া মানে চৰকাৰী ভাষা হিচাপে স্বীকৃতি পাইছে, চৰকাৰী ভাষা হিচাপে স্বীকৃতি পোৱা এই ভাষাটো আমি বিশ্ব দৰবাৰত দিয়াৰ কাৰণে আমি চেষ্টা চলাইছোঁ আৰু আমাৰ এতিয়া পশ্চিমবংগকে আদি কৰি আমাৰ ৱেষ্ট বেংগল বা আমাৰ নেপাল, বাংলাদেশ, তাৰপিছত আমাৰ ত্ৰিপুৰা, ইয়াত বসবাস কৰা আমাৰ বড়ো ভাইসকলক আমি ঐক্যবদ্ধ কৰি পেলাই আমি এটা বড়ো সাহিত্য সংস্কৃতিটো বিকাশ কৰাৰ কাৰণে আমি চেষ্টা চলাইছোঁ আৰু বৰ্তমান আমি যিটো বহুভাষিক আমি এটা অভিধান আমি প্ৰণয়ন কৰিছোঁ আৰু আমাৰ টেকনিকেল যিটো শব্দাৱলী আৰু আমাৰ চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজ আৰু বুক ট্ৰাষ্ট অফ ইণ্ডিয়া, সাহিত্য একাডেমি, এইবিলাক সংস্থাৰ দ্বাৰা আমি বড়ো ভাষাটো কেনেকৈ আমি ই কৰি পেলাই বিশ্ব দৰবাৰত নিব পাৰোঁ এইখিনি আমি অহৰহ কাম কৰি আছোঁ আৰু আমি বিভিন্ন পৰ্যায়ত আমি এই ভাষাটো যাতে এটা লিংক লেংগুৱেজ কৰিব পাৰোঁ এইখিনি আমি কাম কৰি আছোঁ। আৰু বড়ো সাহিত্য সভাৰ বিভিন্ন আমাৰ আঁচনি আছে যে একৈছ শতিকাত আৰু ইনফৰমেশ্যন টেকনলজিৰ লগত খাপ খুৱাই পেলাই তাতে নতুন প্ৰজন্মই কাম কৰাৰ যিটো সুযোগ পায় এইখিনি আমি চেষ্টা চলাইছোঁ। সেইকাৰণে আমি ই টুনলাই আৰু ই টুনলাই আৰু ভাৰত বাণীত আমি আমাৰ যিখিনি পাব্লিকেশ্যন আছে এইখিনি আমি অন্তৰ্ভুক্ত কৰিছোঁ। গতিকে আমি আশাবাদী যে আমাৰ বড়ো ভাষিক ৰাইজসকলে মানে ইয়াৰ মানে আমাক সহায় সহযোগিতা কৰিব আৰু আমাৰ যিসকল লিখক আছে, যিসকল চিন্তাবিদ আছে, যিসকল সমাজকৰ্মী আছে, এখেতসকলৰ আমি সদায় সহযোগিতা পাম বুলি আশা ৰাখিছোঁ। আৰু বড়ো সাহিত্য সভা এই আগৰ বড়ো সাহিত্য সভা এতিয়াৰ বড়ো সাহিত্য সভা বহুত ডিফাৰেণ্ট। আগৰ বড়ো সাহিত্য সভাৰ যিটো পৰিসৰ আছিলে খুব কম আছিল, এতিয়া এই সাহিত্য সভাৰ পৰিসৰটো বহুত ডাঙৰ হ'ল আৰু গতিকে আমাৰ কৰণীয় বহুত আছে। আমি মাধ্যম প্ৰৱন্ধনকে আদি কৰি আমি এই চৰকাৰী ভাষা প্ৰণয়নকে আদি কৰি আমাৰ কৰণীয় বহুত আছে। গতিকে আমি এই ডিজিটেল যুগত আমি এই ভাষাটো এটা মানে সুস্থ এটা ভাষা হিচাপে আমি গঢ়াৰ কাৰণে চেষ্টা কৰোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে নতুন শিক্ষানীতি আহি আছে, ভাৰত চৰকাৰৰ নতুন শিক্ষানীতি, মানৱ সম্পদ বিকাশ মন্ত্ৰালয়ে যিটো নেকি শিক্ষানীতি এতিয়া লৈছে, এই শিক্ষানীতিত আমি দেখিছোঁ যে যিসকল
মাতৃভাষাৰ স্কুল আছে বা মাতৃভাষাৰ যিবিলাক পঢ়াশালি আছে এইটো অলপ এটা চেলেঞ্জিং ইয়াত হ'ব। আৰু এই এই যে শিক্ষকসকলৰ কাৰণে যিটো বান্ধি দিছে কোৱালিফিকেশ্যন DLET হওক বা BED কম্পালচৰি কৰি দিছে, আৰু NEP তথা নতুন শিক্ষানীতিত মানে কিছুমান মানে আমি দেখিছোঁ তাত যিটো নেকি লিখা আছে দফাত লিখা আছে যে তাৰ ইণ্টিগ্ৰেটেড কোৰ্চ হ'ব, আৰু এই ইণ্টিগ্ৰেটেড কোৰ্চটোত আমি মানে আমি ই কৰিব লাগিব, ইয়াৰ লগত যুঁজিব লাগিব। আৰু নতুন শিক্ষানীতিয়ে হয়তো এটা বাতাবৰণ সৃষ্টি কৰিব, এইটো ভেলু অফ এডুকেশ্যন যিটো শিক্ষাৰ মানদণ্ড এইটো উন্নতি কৰিব, আৰু উন্নতমানৰ শিক্ষা নীতি আহিব বুলি আমাৰ আশাবাদী। আৰু আমি এটা দেখিছোঁ যে এই শিক্ষানীতি অহাৰ লগে লগে আমাৰ যিটো নেকি ডাইচ কোড, যিটো নেকি স্কুলত ডাইচ কোড প্ৰৱৰ্তন কৰা হৈছে, আৰু যিটো নেকি PTR মানে প্ৰৱৰ্তন কৰা হৈছে 1:30, এই 1:30 হয়তো ভাৰত চৰকাৰ বা অসম চৰকাৰে হয়তো এইটো অলপ চিন্তা কৰি পেলাই জনজাতীয় ভাষা হিচাপে আমি মানে এটা সুবিধা পাম বুলি আমি আশাবাদী। তথাপিও আমি ৰাষ্ট্ৰৰ শিক্ষানীতিৰ লগত খাপ খোৱাকৈ আমি কাম কৰাৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ। তামোলপুৰ জিলাৰ 15 এনুৱেল কনফাৰেন্স এইখন আমাৰ গুৰ্মু বালাহাটী প্ৰাইমাৰীৰ অধীনত চিমটাপাৰ নামৰ ঠাইডোখৰত অনুষ্ঠিত হয়। এই অনুষ্ঠিত দুইদিনীয়া কাৰ্যসূচী আছিল। দুইদিনীয়া কাৰ্যসূচীত আমাৰ প্ৰায় ঠিকে ঠিকে চলি গ'ল আৰু ভালদৰে চলি যাব বুলি আমি আশা কৰিছোঁ। সভাত আমাৰ চেণ্ট্ৰেল বডীৰ তৰেণ বড়ো সভাপতি তেখেত উপস্থিত আছে, আৰু ফৰ্মাৰ এডুকেশ্যন মিনিষ্টাৰ ৰেভিনিউ মিনিষ্টাৰ থানেশ্বৰ বড়ো তেখেত উপস্থিত আহিল। তেখেতসকলে সাৰুৱা ভাষণেৰে আমাৰ মিটিংখন উৎসাহিত কৰি সাফল্যমণ্ডিত কৰাত সহায় কৰিছে।